সহজতে ছাগলী মাংস কেনেধৰণে বনাব পাৰি তাকে অকণমান কেমেৰাত আৱদ্ধ কৰি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ লগতে মোৰ ছোৱালীজনীক শিকাইছোঁ যে সহজ পদ্ধতিয়ে বজাৰৰ কিছুমান পেকেটিং মচলা ব্যৱহাৰ নকৰাকৈ ছাগলী মাংস সোৱাদ লগাকৈ কেনেধৰণে ৰান্ধিব পাৰি আহক তেনেহ'লে আৰম্ভ কৰোঁ কেনেধৰণেনো বনাইছোঁ বৰ বিশেষ দীঘলীয়া ভিডিঅ' নহয় এয়া আদা নহৰু জলকীয়া পিঁয়াজ তেল আটাখিনি গোটাই ল'লোঁ এতিয়া ছোৱালীজনীক বনাবলৈ দিছোঁ এয়া মাংস বৰ্তমান তাই ভাজি আছে হালধি আৰু নিমখ সোৱাদ অনুসৰি যিসকলে আলু নাখায় তেওঁলোকে আলু ব্যৱহাৰ নকৰিবও পাৰে গোটা নহৰু চাৰিটামান দিছোঁ খাই ভাল লাগে লগতে সোৱাদো হয় এয়া ছোৱালী ফিফ চেমৰ ফাইনেল পৰীক্ষা দি ঘৰতে আছে ভাবিলোঁ তাইক অকণমান এনেধৰণে শিকাওঁচোন মাংস বনাই থাকোঁতে মাছভাগতে দিব লাগে আদা আৰু নহৰু সেয়েহে তাইক দেখুৱাইছোঁ এয়া নহৰু লগতে আদা আগতীয়াকৈ ৰুকি থোৱা আছে মানে পিহনাত পিচি থোৱা আছে আৰু মাছভাগতে দিলে গোন্ধটো বেছি ধুনীয়া হয় মাংসখিনি খাবলৈও খুব ধুনীয়া লাগে লগতে ছাগলী ছাগলী যে গোন্ধ এটা আহে সেই গোন্ধটো নাইকিয়া হৈ যায় এয়া আদা ৰুকি লোৱা যিহেতু ছাগলী মাংস সিজোঁতে অকণমান সময় লয় সহজতে সিজাব পৰা এটা বুদ্ধি আছে এতিয়া জোখমতে দুগিলাচমান গৰম পানী যোগ কৰি দিয়া হ'ল মাংসখিনিত জোল কিমান দিব নিজৰ হিচাপমতে দিলেই হ'ল এতিয়া খেতি মাৰিব লাগিব চাৰিটা খেতি কৰা হৈ গ'ল ইতিমধ্যে ছাগলী মাংস ৰেডি হৈ গ'ল এতিয়া শেষত কেঁচা কেঁচা ধনিয়া পাত যোগ কৰি দিলোঁ ইতিমধ্যে খাব পৰা হৈ গ'ল কেনেকুৱা লাগিলে জনাব যদি কোনোবাই নতুনকৈ চাই আছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব এটা কৰি থ'ব যদি ফেচবুকত চাইছে ফ'ল' এটা কৰি থ'ব আজিলৈ আহিছোঁ আকৌ লগ পাম বাই বাই